হয়, মই এছ এল পি আৰ বিৰ চেয়াৰমেন হিচাপে আমাৰ বিশেষকৈ প্ৰাৰ্থীসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে অহা কাইলৈ 20 তাৰিখে আমাৰ কেইবাটাও পদৰ পৰীক্ষাৰ ৰিটেন পৰীক্ষা হ'ব, এটা কম্বাইন ৰিটেন পৰীক্ষা। পদকেইটাৰ বিৰুদ্ধে যিকেইটা কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া আছিলে, এইকেইটা পদৰ কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া একেই আছিলে। গতিকে যিহেতু একেই কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া, আমি আটাইকেইটাৰ কাৰণে এটা কম্বাইন ৰিটেন পৰীক্ষা পাতিছোঁ, লিখিত পৰীক্ষা, আৰু এইটো অহা কাইলৈ হ'ব আৰম্ভ। নিৰ্ধাৰিত সময়তকৈ কমেও 1.5 ঘণ্টা আগতে মই প্ৰাৰ্থীসকলক হাজিৰ হ'বলৈ অনুৰোধ কৰিছোঁ, কাৰণ তাত কিছুমান ফৰ্মেলিটিজ আছে, আনুষ্ঠানিকতা আছে, সেইখিনি কৰিব। আৰু আগতে 1.5 ঘণ্টা আগতে পাবহি লাগে। তেখেতলোকে ইতিমধ্যে এডমিট কাৰ্ড ডাউনলোড কৰিছে, সকলোৱে অনলাইন তেওঁলোকে ডাউনলোড কৰি লৈছে, আৰু আনিবলৈ কি কি দিয়া হ'ব সেইটো কথা এডমিট কাৰ্ডত উল্লেখ আছে। যিকেইটা বস্তু উল্লেখ কৰা আছে আনিবলৈ দিয়া হ'ব, সেইকেইটা বস্তু বাদে বেলেগ বস্তু আনিলে দায়িত্বটো তেওঁলোকৰ হ'ব। যদিহে ছিৰিয়াছ কিবা আমি পাওঁ, তেতিয়াহ'লে আমি কানুনী ব্যৱস্থা ল'ব লাগিব। বল পইণ্ট পেন ব্লেক আখৰৰ, ব্লেক ৰঙৰ বা পেঞ্চিল, দেন আইডেণ্টিটি প্ৰুফ, পৰিচয় পত্ৰৰ কাৰণে আধাৰে হওক বা অন্যান্য ভোটাৰ কাৰ্ড ইত্যাদি কিবা থাকিব লাগিব, ড্ৰাইভিং লাইচেঞ্চ হ'লেও হ'ব। এডমিট কাৰ্ডখন ৰাখিবই লাগিব, পাহৰিলোঁ বুলি যাতে এডমিট কাৰ্ড কোনেও নকয়, কাৰণ বঞ্চিত হৈ যাব। এটা ৱাটাৰ বটল, পানীৰ বটল এটা তেওঁক দিয়া হ'ব আনিবলৈ। আৰু এই সমুদায় বস্তু এডমিট কাৰ্ডত যেনেকৈ লিখা আছে তেনেকৈ যাতে তেওঁলোকে আনে। আমাৰ ছিকিউৰিটি ব্যৱস্থাটো, কাৰণ আমাৰ 3-লেয়াৰ ছিকিউৰিটি আছে ব্যৱস্থা, প্ৰতিটো 15টা জিলাত এই পৰীক্ষাখিনি হ'ব। প্ৰতিখন জিলাত প্ৰায় গড় হিচাপত 7-8টাকৈ চেণ্টাৰ আছে, গতিকে এইকেইটা চেণ্টাৰত পৰীক্ষা হ'ব। আৰু 3-লেয়াৰ ছিকিউৰিটি থাকিব, এটা আউটাৰ কৰ্ডন, বাহিৰত এজন অফিচাৰৰ অধীনত থাকিব। আৰু তাৰপিছত এণ্ট্ৰি গেট, তাত কিন্তু ফ্ৰিস্কিং হ'ব, ফ্ৰিস্কিংটো খুব টাইট ফ্ৰিস্কিং হ'ব, আৰু আমাৰ মানুহক আনকি এই বিষয়ে ট্ৰেইনিঙো দিয়া হৈছে যাতে কেতিয়াও যিটো বস্তু, ইলেক্ট্ৰনিক বস্তু, যিকোনো ধৰণৰ বস্তু অপৰাধ বুলি গণ্য কৰা হ'ব, সেইটো যাতে আন নানে। CCTV আছে আমাৰ, অন্যায় কাম কেতিয়াও হ'বলৈ দিয়া নহ'ব। আৰু তাৰোপৰি আমাৰ এটা মুভিং কেমেৰা প্ৰতিটো চেণ্টাৰতে থাকিব, সেইটো গৈ পেলাই জেগাই জেগাই লৈ ফুৰিব, কোনোবা দালালি কৰা ধান্দা কৰিলে সেইবোৰ বস্তু আমি ৰাখি থ'ম। প্ৰত্যেকটো এক্সামিনেশ্যন হলত আমি জেমাৰ লগাইছোঁ, জেমাৰ লগাইছোঁ, অৰ্থাৎ মোবাইল কেনেবাকৈ যদি ইমান চেক কৰাৰ পিছতো কোনোবাই যদি এটা মোবাইল নিলেও সেইটো কাম নহ'ব, কাৰণ মোবাইলটোৱে কাম নকৰা হ'ব, তাৰমানে জেমাৰ লগাই দিয়া হৈছে। আনকি ইনভিজিলেটৰ বা পৰীক্ষা পাতিবলগীয়া যিখিনি ষ্টাফ আছে তেওঁলোকৰ মোবাইলখিনিও জমা লৈ এক্সামিনেশ্যন হেডৰ যিজন চেণ্টাৰ হেড, তেখেতৰ হাতত জমা দি ৰখা হ'ব মোবাইলখিনি, যিখিনি ষ্টাফৰ তেওঁলোকৰো তেনেকৈ ৰখা হ'ব। গতিকে মই সমূহ পৰীক্ষাৰ্থীলৈ মোৰ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলো নিয়ম মানি যাতে তেখেতলোকে পৰীক্ষাটো দিয়ে। এটা কথা, ইটছ 0 tolerance ইছ্যু, আৰু আমাৰ পৰীক্ষা আয়োজকে হওক, পৰীক্ষাৰ্থীয়ে হওক বা তেওঁলোকৰ অভিভাৱকে হওক, তেওঁলোকৰ যিকোনো ব্যক্তিয়ে যদি কিবা গণ্ডগোলীয়া কাম কৰাৰ দূৰৰ পৰাও কিবা এটা চিন্তা কৰিছে, সেইটো এতিয়াই বাদ দিয়ক সেইবোৰ চিন্তা, কাৰণ কোনো অন্যায়ৰ স্কোপো নাই। বেইমানী কৰোঁ বুলি ক'লে বেইমানী কৰিবও নোৱাৰিব, আৰু ধৰা পৰিলে কানুনী ব্যৱস্থা, গম পাইছে কানুনী ব্যৱস্থা কিমান ষ্ট্ৰং আজিকালি, সেইখিনি হ'ব। গতিকে অনুগ্ৰহ কৰি কোনেও যাতে বেয়া চিন্তা নকৰে, ভালকৈ পঢ়া শুনা কৰি মেলি ভালকৈ পৰীক্ষাটো দিয়ক। আমাৰ এইটো 9017টা পৰীক্ষাটো, সেৱা মানে পৰীক্ষা প্ৰশ্ন কটা, প্ৰশ্ন চপোৱা, এইখিনি সেৱাই গোটেইখিনি কৰিছে, কিন্তু আমি জইণ্টলি অৰ্গেনাইজ কৰিছোঁ। আমাৰ ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ অফ দ্য ডিষ্ট্ৰিক্ট ইজ দ্য চেয়াৰমেন অফ দ্য এক্সামিনেশ্যন কমিটি, আৰু সেৱাৰ এজন ৰিপ্ৰেজেণ্টেটিভ তাত, হেৰি কনভিনৰ, আৰু এটা টীম তাত দিয়া হৈছে য'ত পুলিচো আছে, সেৱাও আছে বা অন্যান্য ডিপাৰ্টমেণ্টৰ মানুহো আছে।